SBI ফালৰ পৰা সাৰ্কেল বেস অফিচাৰৰ ভেকেন্সিৰ প্ৰক্ৰিয়া আজিৰ পৰা আপোনালোকৰ আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে। ইয়াত আমি আজি আপোনালোকক সকলোখিনি A to Z দেখাম, কোনে কোনে এপ্লাই কৰিব পাৰিব, কাৰ ক্ষেত্ৰত কি এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে, এডুকেশ্যন কোৱালিফিকেশ্যন কি স্যালাৰি কেনেকুৱা হ'ব পাৰে, সকলোখিনি আজি আমি আপোনালোকক এই ভিডিঅ'ত দিম। কাৰণ সাৰ্কেল বেস অফিচাৰৰ এটা বেনিফিট কি হয় যে আপোনালোকে এটা সাৰ্কেলৰ আণ্ডাৰত যিকেইটা আপোনালোকৰ ষ্টেট কভাৰ কৰি থাকিব সেই ষ্টেট কেইটাতে আপোনালোকৰ পোষ্টিং হ'ব। সো নৰ্থ ইষ্টতে আপোনালোকৰ যদি এই জবটো পাই যায় নৰ্থ ইষ্টৰ যিকোনো এটা ষ্টেটত আপোনালোকৰ ভৰ্তি হৈ যাব, স্পেশালি আসামৰ কিটা আসামতে দিয়া হয়। সো দেৰি নকৰি আজি ভিডিঅ' আমি আৰম্ভ কৰিম। A to Z আপোনালোকক এই ভিডিঅ'ত কৈ দিম, কাৰণ SBI ফালৰ পৰা সাৰ্কেল বেস অফিচাৰ মানে CBO ৰ কাৰণে আপোনালোকক ভেকেন্সি আহিছে 2050টা। এলিজিবিলিটি ক্ৰাইটেৰিয়া সকলোকে লিখম। সো আহক দেৰি নকৰি আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। সো যেহেতু মই আপোনালোকক কৈছিলো ভেকেন্সি আহিছে SBI CBO ৰিক্ৰুটমেণ্ট 2026ৰ কাৰণে, যাৰ আবেদন প্ৰক্ৰিয়া আজিৰ পৰা মানে 29 জানুৱাৰীৰ পৰা আপোনালোকৰ আৰম্ভ হৈ গৈছে, য'ত আপোনালোকৰ ভেকেন্সি থাকিব 2050টা। চাব পাৰে পোষ্ট নেম সাৰ্কেল বেস অফিচাৰ, অৰ্গেনাইজেশ্যন ষ্টেট বেংক অফ ইণ্ডিয়া SBI, লোকেশ্যন এপ্লাইড সাৰ্কেল অনলি। মই আপোনালোকক কোৱা নিচিনা যিটো সাৰ্কেল আপোনালোকে এপ্লাই কৰিব তাতে আপোনালোকৰ জব লোকেশ্যন দিয়া হ'ব। মোড অফ এপ্লিকেশ্যন টোটেলি অনলাইন আৰু অফিচিয়েল ৱেবছাইট আপোনালোকৰ SBI ফালৰ পৰা হয়। সো আবেদন প্ৰক্ৰিয়া 29 জানুৱাৰী 2026 মানে আজিৰ পৰা আপোনালোকৰ আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে, আৰু লাষ্ট ডেট বিচাৰিছে আপোনালোকৰ 18 ফেব্ৰুৱাৰীলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব লাষ্ট ডেট। আৰু ডাউনলোড অফ এডমিট কাৰ্ড টেন্টেটিভ মানে আনুমানিক মাৰ্চ 2026 লৈকে আপোনালোকৰ এডমিট কাৰ্ড আহি যাব, আৰু অনলাইন এক্সাম আপোনালোকৰ মাৰ্চতে হ'ব, টেন্টেটিভ বুলি যিহেতু কৈছে। সো মানে আনুমানিক হ'ব পাৰে, বাট মোষ্ট প্ৰবেবলি আপোনালোকৰ ষ্টেট বেংকৰ এক্সাম সঠিক সময়তে আপোনালোকৰ হৈ যায়। এতিয়া ফিজৰ ওপৰত কথা পাতিম, আপোনালোকক কৈ দিওঁ ফিজ কেইটা কেনেকুৱা হ'ব, বাট তাৰ আগতে মই আপোনালোকক এবাৰ দেখাই লৈছোঁ সাৰ্কেল বেছৰ যিটো কৈছে সাৰ্কেল বেছ অনলি, এবাৰ মই আপোনালোকক অফিচিয়েল নটিফিকেশ্যনটো দেখাই লওঁ। সো ইয়াত চাব পাৰিছে এইটো হৈছে আপোনালোকৰ সাৰ্কেল, দেন ষ্টেট, দেন লেংগুৱেজ, দেন আপোনাৰ টোটেল নাম্বাৰ অফ পোষ্ট 2050টা। মই গুৱাহাটীৰ পৰা বিলং কৰিছোঁ আৰু মানে আসামৰ পৰা বিলং কৰোঁ। সো গুৱাহাটী আমাৰ সাৰ্কেল আপোনালোকে চিলেক্ট কৰিব লাগিব। নৰ্থ ইষ্টৰ কাৰণে আপোনালোকে গুৱাহাটী সাৰ্কেল চিলেক্ট কৰিব। চাব পাৰিছে আসাম, অৰুণাচল প্ৰদেশ, মণিপুৰ, মেঘালয়া, মিজোৰাম, অলপ জুম কৰি দিছোঁ, মিজোৰাম, দেন আপোনালোকৰ নাগালেণ্ড, ত্ৰিপুৰা, এইকেইটা সাৰ্কেল হৈছে আপোনাৰ গুৱাহাটী সাৰ্কেলৰ আণ্ডাৰত। সো আপোনালোকে যেতিয়া এক্সামৰ ফৰ্ম ফিল আপ কৰিব তেতিয়া আপোনালোকে গুৱাহাটী সাৰ্কেল চিলেক্ট কৰি ল'ব। দেন আপোনালোকৰ কিছুমান লেংগুৱেজ জনা দৰকাৰী, যেনেকৈ আছামিজ, বেংগলী, বড়ো, মণিপুৰী, প্ৰত্যেকটো ষ্টেটৰ ক্ষেত্ৰত লেংগুৱেজ এপ্লিকেবল হ'ব। আসামৰ পৰা হ'লে আছামিজ, বেংগলী মানুহে জানে, বড়োসকল কিছুমান আছে তেওঁলোকেও বড়ো জানে, মণিপুৰী আছে, গাৰো আছে, গাৰো খাচী আপোনাৰ মেঘালয়ৰ পৰা যোনে এপ্লাই কৰিব, মিজো, ককবৰক, দেন আপোনালোকৰ ইংলিছ। সো এইখিনি আছে লেংগুৱেজ জানিব লাগিব। টোটেল নম্বৰ অফ পোষ্ট চাব পাৰিছে, ইয়াত আপোনালোকৰ সাৰ্কেল ৱাইজ আপোনাৰ ডিভাইড কৰি আছে। ভাৰতৰ প্ৰত্যেকখন ৰাজ্যৰ ক্ষেত্ৰত আপোনালোকে এপ্লাই কৰিব পাৰিব। যদি আপোনালোকে বেলেগ ক'ৰবাতো আছে তাৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। জাষ্ট এপ্লাই কৰোঁতে সাৰ্কেলটো চিলেক্ট কৰি ল'ব। সো এবাৰ এতিয়া আপোনালোকক মই এপ্লিকেশ্যন ফিজটো বিষয়ে কৈ দিওঁ। চাওক, জেনেৰেল, OBC আৰু EWS ৰ কাৰণে 750 টকা দিব লাগিব, আৰু ST SC PW কাৰণে কোনো ধৰণৰ ফিজ ইয়াত নাইকিয়া। পোষ্ট নেম সাৰ্কেল বেছ অফিচাৰ, ভেকেন্সি 2050টা, গ্ৰেজুৱেট হ'ব লাগিব, লগতে 2 বছৰৰ এক্সপিৰিয়েঞ্চ আছে। মই আপোনালোকক এটা কথা কৈ দিওঁ, ইয়াত এপ্লাই কৰিব হ'লে 2 বছৰ যে এক্সপিৰিয়েঞ্চ বিচাৰিছে সেইকেইটা আপোনালোকক কোনটো বেংকৰ পৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব সেই বিষয়ে আপোনালোকক ভিডিঅ'টো চাই থাকক, যাতে একো এটা ইনফৰমেশ্যন মিছ নকৰে। কাৰণ বহুতে মোক কমেণ্ট বক্সত সুধি থাকে দাদা এইটো কাৰণে কোৱালিফিকেশ্যন কি লাগিব। সব ভিডিঅ'টো ভালকৈ চাওক, তাত সকলো ডিটেইলছ আপোনালোকক ধুনীয়াকৈ বুজাই দিম। সো মিনিমাম এজ 21 ইয়াৰ্ছ হ'ব লাগিব, মেক্সিমাম আপোনালোকে 30 বছৰ হ'লে এপ্লাই কৰিব পাৰিব। জেনেৰেলসকলৰ কথা কৈছোঁ, তাৰ লগতে যদি কমিউনিটিৰ আণ্ডাৰত আছে যেনেকৈ ST SC OBC তাৰ কাৰণে স্পেচিয়েলি আপোনালোকে এজ ৰিলেশ্যনটো পাই যাব। চাওক, ST SC হ'লে 5 বছৰ, OBC মানে নন ক্ৰিমিনেল হ'লে 3 বছৰ, PWBD পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিজেবিলিটিৰ কাৰণে 10 পৰা 15 বছৰ এজ পাৰ দ্য কেটেগৰী, এক্স ছাৰ্ভিচমেন হ'লে ইয়াত আপোনালোকে 5 বছৰৰ সা সুবিধা এটা পাব। এতিয়া আহোঁ আপোনালোকৰ এক্সামৰ যোনটো ষ্টেজ হ'ব, চিলেকশ্যন প্ৰচেছটো কিমানটা ষ্টেজ হ'ব। টোটেল 4টা ষ্টেজত আপোনালোকৰ এইটো এক্সাম কণ্ডাক্ট কৰিব। প্ৰথম থাকিব অনলাইন এক্সামিনেশ্যন, যিটো নেকি মেইন ফেক্ট হ'ব চিলেকশ্যন প্ৰচেছৰ। দেন হ'ব স্ক্ৰিনিং মানে এক্সপিৰিয়েঞ্চ, জব প্ৰফাইল ভেৰিফিকেশ্যন, 2 বছৰৰ যোনটো এক্সপিৰিয়েঞ্চ হৈছে সেইবিলাক আপোনালোকৰ চেক কৰা হ'ব। দেন আপোনালোকৰ হ'ব ইণ্টাৰভিউ, দেন হ'ব লোকেল লেংগুৱেজ প্ৰফেচিলিটি টেষ্ট। আছামৰ পৰা বিলং কৰিলে আছামিজ লেংগুৱেজ, মেঘালয়ৰ পৰা হ'লে গাৰো খাচী, যেনেকৈ মণিপুৰৰ পৰা মণিপুৰী, সেইবিলাক চেক কৰিব। আৰু ফাইনেল মেৰিট লিষ্ট উইল বি প্ৰিপেয়াৰ্ড সাৰ্কেল বেছ এণ্ড কেটেগৰী ৱাইজ বেছ অন 75% ৱেইটেজ অন দ্য অনলাইন টেষ্ট। মানে অনলাইন যিটো প্ৰথম আপোনালোকৰ CBD হ'ব তাৰ ওপৰত ডিপেণ্ড কৰিব, 75% তাৰ পৰা লোৱা হ'ব, 25% আপোনালোকৰ ইণ্টাৰভিউৰ ওপৰত ডিপেণ্ড কৰিব। এপ্লাইটো কেনেকৈ কৰিব, এপ্লাই কৰিবলৈ মই আপোনালোক অলৰেডি কৈছোঁ SBI অফিচিয়েল ৱেবছাইটৰ থ্ৰুদিহে আপোনালোকে এইটো এপ্লাই কৰিব। চাওক, কেণ্ডিডেট মাষ্ট এপ্লাই অনলাইন থ্ৰু SBI অফিচিয়েল কেৰিয়াৰ ৱেবছাইট। বেলেগ কোনো থাৰ্ড পাৰ্টি থ্ৰুদি নাযাব, ডাইৰেক্টলি SBI ৱেবছাইটৰ পৰা আপোনালোকে এপ্লাই কৰি ল'ব। নটিফিকেশ্যনটো আপোনালোকক মই সকলোখিনি আপোনালোকক দেখাইছোঁ, বাট মই আপোনালোকক আৰু এবাৰ দেখাই দিছোঁ, আপোনালোকে ধুনীয়াকৈ এবাৰ চাই লওক। এইটো হৈছে আপোনালোকৰ অফিচিয়েল নটিফিকেশ্যন যিটো 2026ৰ কাৰণে উলিয়াইছে, য'ত নেকি অনলাইন আপোনালোকৰ ৰিক্ৰুটমেণ্ট সাৰ্কেল বেছ অফিচাৰৰ কাৰণে পোষ্ট ৱাইজ সাৰ্কেল ৱাইজ গোটেইখিনি ইয়াত দিয়া আছে A to Z। অলপ জুম কৰি দিছোঁ আপোনালোকৰ কাৰণে।
চাব পাৰিছে এলিজিবিলিটি ক্ৰাইটেৰিয়া ইয়াত এপ্লাই কৰিব হ'লে আপোনালোকে চাওক 2 বছৰ যোনটো বেংকৰ যোনটো এক্সপিৰিয়েঞ্চ খুজিছে যিকোনো বেংকৰ আপোনালোকে এক্সপিৰিয়েঞ্চ খুজিলে নহ'ব NBFC হ'লে নহ'ব ইণ্টাৰেষ্টৰ নহ'ব যদি আপোনালোকে HDFC ICICI এক্সিছ যিকেইটা নেকি শিডিউল কমাৰ্চিয়েল বেংক হয় আৰু য'ত আপোনালোকৰ কিছুমান ক্ৰাইটেৰিয়া আছে যেনেকৈ শিডিউল কমাৰ্চিয়েল বেংকত যদি আপোনালোকৰ অফিচাৰ ৰেংকিঙত হয় যেনেকৈ আপোনালোকৰ ৰিলেশ্যনশ্বিপ মেনেজাৰ বা ব্ৰাঞ্চ মেনেজাৰ এছিষ্টেণ্ট ব্ৰাঞ্চ মেনেজাৰ যিকেইটা অফিচাৰ লেভেল আপোনালোকৰ প্ৰাইভেটত জব যোনে কৰি আছে গম পাই আছে সিহঁতে ইয়াত এপ্লাই কৰিব পাৰিব যদি 2 বছৰৰ এক্সপিৰিয়েঞ্চ এটা আছে আৰু লগতে RBI ছেকেণ্ড শিডিউলত আছে গতিকে HDFCও আছে এক্সিছও আছে ICICও আছে আপোনালোকে এপ্লাই কৰিব পাৰিব যদি 2 বছৰৰ এক্সপিৰিয়েঞ্চ আছে তেতিয়া আপোনালোকে এইটো পোষ্টৰ কাৰণে CBO পোষ্টৰ কাৰণে আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব আদাৰৱাইজ যদি কোনোবা ইঞ্চুৰেঞ্চ এজেণ্ট আছে তেতিয়া নোৱাৰিব কেচিয়াৰ হ'লে নোৱাৰিব মানে ক্লাৰ্ক লেভেলৰ পোষ্ট যদি এক্সপিৰিয়েঞ্চ আছে আপোনালোকে এপ্লাই নকৰিব বাকীখিনি আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব যাৰ 2 বছৰৰ এটা এক্সপিৰিয়েঞ্চ আছে সো অলৰেডি মই আপোনালোকক এটা ব্ৰিফ ডিটেইলছ দিছোঁ এইটো আপোনালোকৰ SBI CBO পোষ্টৰ ওপৰত সো এডুকেশ্যন কোৱালিফিকেশ্যন সিলেকশ্যন প্ৰচেছৰ বিষয়ে আৰু অলপ ডিছকাশ্যন কৰি লওঁ এডুকেশ্যন কোৱালিফিকেশ্যনটো হৈছে আপোনালোকে ইয়াত এপ্লাই কৰিব হ'লে BA পাছ BSc বা BCom পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব লগতে 2 বছৰৰ আপোনালোকৰ পোষ্ট কোৱালিফিকেশ্যন এটা এক্সপিৰিয়েঞ্চ খুজিব ডিগ্ৰী পাছ কৰাৰ পাছত 2 বছৰৰ এক্সপিৰিয়েঞ্চ খুজিব তাৰ লগতে সিলেকশ্যন প্ৰচেছত যিটো নেকি প্ৰথম আপোনালোকৰ অনলাইন টেষ্ট হ'ব সেইটো আপোনালোকৰ 120 মাৰ্কছৰ হ'ব আপোনালোকৰ অবজেক্টিভ মানে টিক মাৰ্ক হ'ব পাৰে দেন হ'ব আপোনালোকৰ 50 মাৰ্কছৰ এটা ডেছক্ৰিপটিভ টেষ্ট আৰু সেই ডেছক্ৰিপটিভ টেষ্টটো আপোনালোকে লিখিব লাগিব মানে বহীত লিখিব নালাগে কম্পিউটাৰতে টাইপ কৰিব লাগিব যিটো নেকি ইমিডিয়েট আফটাৰ আপোনালোকৰ অবজেক্টিভ টেষ্টটো হোৱাৰ পিছতে আৰম্ভ হৈ যাব তাৰ কাৰণে আপোনালোকে প্ৰিপাৰেশ্যনটো কৰি ল'ব ভালকে দেন অবজেক্টিভ টেষ্টটো আপোনালোকৰ কি আপোনালোকৰ ছাবজেক্টৰ ওপৰত হ'ব চাওক প্ৰথম হ'ব ইংলিছ লেংগুৱেজৰ ওপৰত নাম্বাৰ অফ কুৱেশ্যন 30 চাব পাইছে মেক্সিমাম মাৰ্কছ 30 নম্বৰ 30 মিনিট সময় দিব দেন বেংকিং নলেজ লাগিব 40 নম্বৰৰ আপোনালোকৰ কুৱেশ্যন থাকিব 40 নম্বৰৰ আপোনালোকৰ প্ৰশ্ন থাকিব 40 মিনিট সময় দিব দেন হ'ব GS বা ইকনমি GS ইকনমিৰ কাৰণে যদি আপোনালোকে আমাৰ জিকে চেনেলটো ফ'ল' কৰা নাই বা ফ'ল' কৰি ল'ব মই ডেছক্ৰিপশ্যন লিংক দি দিম জিকে দুনিয়া নাম হয় তাত আপোনালোকে GS ৰ ওপৰত বহুত ভিডিঅ' অলৰেডি এভেইলেবল হৈ আছে আৰু ভিডিঅ' আহিবলৈ গৈ আছে আপোনালোকে এবাৰ প্ৰিপাৰেশ্যন ৱাইজ ল'ব পাৰিব ৰিভিজন ৱাইজো ল'ব পাৰিব দেন কম্পিউটাৰ এপ্টিটিউড হ'ব 20 মাৰ্কছত 20টা কুৱেশ্যন থাকিব 20 মিনিটছ দিব টোটেল 120 মাৰ্কছ 120 কুৱেশ্যন 2 ঘণ্টা সময়হে পাই যাব দেন আপোনালোকৰ ইয়াত মই অলৰেডি কোৱা মতে কোনো ধৰণৰ ফিজ আপোনালোকৰ যদি ST SC PWBD হয় দিব নালাগে আৰু জেনেৰেল কেটেগৰী EWS আৰু OBC হ'লে 750 rupees এটা আপোনালোকে দিব লাগিব দেন এপ্লাই কৰোঁতে কিছুমান ডকুমেণ্ট আপলোড কৰাটো মাষ্ট বি যিটো আপোনালোকে জনাটো খুবেই দৰকাৰ এটা ফটো লাগিব সিগনেচাৰ দিব লাগিব দেন লেফট থাম্ব ইমপ্ৰেশ্যন বুঢ়া আঙুলি এটা ইমপ্ৰেশ্যন দিব লাগিব আৰু এটা আপোনালোকৰ ডিক্লেৰেশ্যন দিব লাগিব হেণ্ড ৰিটেন ডিক্লেৰেশ্যন দিব লাগিব ID প্ৰুফ এটা লাগিব ডেট অফ বাৰ্থ PDF ফৰ্মেটত গোটেইকেইটা আপোনাৰ PDF নালাগে কিছুমান PDF লাগিব ID প্ৰুফখন PDF হ'ব লাগিব ডেট অফ বাৰ্থটো PDF হ'ব লাগিব দেন জব প্ৰফাইল চাৰ্টিফাইড বাই এক্সিষ্টিং এণ্ড প্ৰিভিয়াছ এমপ্লয়িজ যিটো বেংকত আপোনালোকে প্ৰিভিয়াছলি কাম কৰিছে তাৰ পৰা আপোনালোকে জব প্ৰফাইল ক্ৰিয়েট কৰি পেলাই আপলোড কৰিব লাগিব SBI অফিচিয়েল পৰ্টেলত এইটো আছিল আজিৰ SBI ফালৰ পৰা যিটো CBO ভেকেঞ্চি ওলাইছে তাৰ সম্পূৰ্ণ এটা ডিটেইল ডিছকাশ্যন মই আকৌ এবাৰ আপোনালোকক দেখাই দিছোঁ গোটেইখিনি ষ্টেপ বাই ষ্টেপ সুইটেবল কেটেগৰী গোটেইখিনি আছে ফাংচনেল ৰিকুৱাৰমেণ্ট মই ইয়াৰ লিংকটো মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম তাৰ থ্ৰু দি আপোনালোকে A to Z এবাৰ চেক আউট কৰি ল'ব মই আগতে কৈছোঁ এপ্লাই কৰাৰ আগতে এবাৰ অফিচিয়েল নটিফিকেশ্যনটো ভালকৈ পঢ়ি ল'ব মই হয় ইয়াৰ ওপৰত মই পোষ্ট বনাই আছোঁ বাট আপোনালোকৰ দায়িত্ব এটা আছে এবাৰ এপ্লাই কৰাৰ আগত সম্পূৰ্ণ ডিটেইলছখিনি এবাৰ গ' থ্ৰু কৰি ল'ব অফিচিয়েল ডকুমেণ্টৰ পৰা চ' কিবা সুধিব লগা থাকিলে মোক আপোনালোকে কমেণ্ট বক্সত সুধিব পাৰে মই সকলোৰে এনসাৰ দিয়ে থাকোঁ তাৰ উপৰঞ্চি ইয়াত এপ্লাই কৰিব হ'লে যে আমাৰ থ্ৰু দি এপ্লাই কৰাব খোজে আপোনালোকে আমাৰ থ্ৰু দি এপ্লাই কৰি ল'ব পাৰিব যদি কোনোবা সময় নাই আমি এপ্লাইটো কৰাই দিম আপোনালোকৰ আজিৰ পৰা আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে স্ক্ৰীনত মই মোৰ নাম্বাৰ দি দিম আপোনালোকে মোৰ থ্ৰু দি পেলাই এপ্লাইটো কৰি ল'ব পাৰিব যদি আপোনালোকৰ এক্সপিৰিয়েঞ্চখিনি আছে তেতিয়াহে আপোনালোকে এপ্লাই কৰিব পাৰিব সো ডিটেইল ডিসকাশন আপোনালোকৰ ইয়াৰ পৰা অলৰেডি মই আপোনালোকক কৈলো অনলাইন এক্সামৰ চেণ্টাৰ গুৱাহাটীতে হ'ব সাৰ্কেল গুৱাহাটী সিলেক্ট কৰিব নৰ্থ ইষ্টৰ ৰাজ্যকেইটাৰ কাৰণে সাৰ্কেল গুৱাহাটী হয় আগতে কৈ দিছো নৰ্থ ইষ্টৰ সকলোখিনি ৰাজ্যৰ কাৰণে সাৰ্কেলটো আপোনালোক গুৱাহাটী সিলেক্ট কৰিব আৰু যেতিয়া আপোনালোকৰ জব এটা আপোনালোক ক্ৰেক কৰি দিব আপোনালোকৰ এক্সাম আৰু এক্সাম হোৱাৰ পাছত পোষ্টিং আপোনালোকৰ কিন্তু এই সাৰ্কেলৰ আন্ডাৰতে আপোনালোকৰ যিকোনো ৰাজ্যত আপোনালোকৰ হ'ব মোষ্ট প্ৰবেবলি যোন ডিস্ট্ৰিক্টৰ বা ষ্টেটৰ বিলং কৰে তাতে আপোনালোকৰ এটা আপোনালোকক প্ৰায়োৰিটি দিয়া হয় বাট নট শিওৰ দিব পাৰে নিদিব পাৰে মই একেবাৰে সাৰ্কেলৰ ওপৰত ডিপেন্ড কৰি পেলাই আপোনালোকক পোষ্টিং দিব সো এইখিনি আছিল আজিৰ ভিডিঅ'টো ভাল পাইছে চেনেলটো লাইক শেয়াৰ সাবস্ক্ৰাইব কৰি যাব লগতে মোৰ WhatsApp চেনেলটো ফলো কৰক আপোনালোকৰ কুৱেৰিজখিনি মই এনসাৰ মোৰ WhatsApp চেনেলটো দিওঁ সো ইয়াত আপোনালোকে মোক যি সুধিব লাগে সুধক মই তাৰ এনসাৰ সকলোখিনি কমেন্ট পঢ়াৰ পাছত মই তাৰ এনসাৰ এজ এ কম্পাইল কৰি পেলাই মই মোৰ WhatsApp চেনেলত দি দিম সো লগ পাম নলেজ হ'ব আন এটি ইম্পৰ্টেণ্ট ভিডিঅ'ত